নাগরিকা সহযোগ কৰিছে সূৰিয়া কনক্রিটেক সিমেন্ট এণ্ড মোৰ আৰু বৰলিন। কিবা যদি টেরি মেরি করবলে ইয়াত রয়ে আছো ভালে ভালে ইয়ার পর আঁতর হও। পিছত কিন্তু মুখেরে বুঝা মানুষ মনে হয় আর কাকু খাতিরও নকরু জীবনটোর বাবে খুনিয়া করে পেলাম। মই ইয়াত বহি থাকিলে আপনি দম দিবলে কোন লাল ওয়েলকাম মিস্টার হাজারিকা প্লিজ চাওঁদে মই কৰি দিছোঁ। মোৰ তোলে বৰ চিন্তা হয়। তই সঁচাকৈ সুখী নে? মোক লৈ তেওঁলোকৰ ঘৰখন বৰ সুখী। সদায় মোৰ চিন্তাতে সকলো ব্যস্ত হৈ থাকে। মই তই সুখী হয়নে নহয় তোক দিছো। মোক লৈ যিখন ঘৰ ইমান সুখী তাত মই সুখী নোহোৱাৰ কি কাৰণ থাকিব পাৰে? তই কথাবোৰ মোক মিছাকৈ কোৱা নাই তো। আজি জানো তই প্ৰমাণ পোৱা নাই? পৰি আৰু নানুদাৰ কথাৰ পৰা তই একো অনুমান কৰিব পৰা নাইনে? আমাৰ মাজনী সৰুৰ পৰা অভাৱত থাকিলেও কোনোদিনে মৰমৰ অভাৱ পোৱা নাছিল। বেছিকৈ মৰম পোৱা বাবেই নেকি তাই বৰ আলসুৱা হ'ল। তোমালোকৰ তাত তাই চলিব পাৰিছেনে? কিয় নোৱাৰিব দেউতা? আমিহে হয়তো নবুক চলাব পৰা নাই। মানে এনেকুৱা মৰম পোৱা ঘৰ এখনৰ পৰা নব ওলাই গৈছে। নাজানো আমি বা নবুক মৰম দিব পাৰিছোনে নাই। তোমালোকৰ ওপৰত মোৰ অলপো সন্দেহ নাই আইজনী। কেৱল মোৰ চিন্তা তাই জানো তোমালোকৰ ইমানবোৰ মৰম ভালকৈ গ্ৰহণ কৰিব পাৰিছেনে? কিয় নোৱাৰিব? আমিহে বহুত ভাগ্যৰ বলত নবৰ দৰে মানুহ এগৰাকী পাইছো। কথাটো শুনি বৰ আনন্দ পাইছো। তাই কিবা ভুল কৰিলেও শুধৰাই ল'বা, নিজৰ বুলি গ্ৰহণ কৰিবা। আপুনি অকণো চিন্তা নকৰিব দেউতা। আজি মোৰ বাবে গৌৰৱৰ দিন। আপোনালোক আমাৰ গাঁৱলৈ আহিছে। আমাৰ গাঁৱৰ ছোৱালী এজনী গুৱাহাটীৰ নিচিনা মহানগৰী এখনত ধনী মানুহ এঘৰৰ ঘনীয়েক হৈ জিলিকি আছে। ঈশ্বৰৰ কৃপাত ক'বলৈ গ'লে কিবা যদি হৈছে মোৰ কাৰণে হৈছে দিয়কচোন। আচ্ছা, আপোনাৰ বাৰু এইটোৱে কাম নেকি? মানে আনৰ বিয়া পাতি দিয়াটো কাম নহয় হে। আপোনালোকৰ ফুলটো তাতেই, এয়া মোৰ কৰ্তব্য। আজি যদি মই অলপ আগবাঢ়ি যোগাযোগটো কৰি নিদিলোহেঁতেন, আকাশে সাগৰিকাক বিচাৰি পায় নে সাগৰিকা আকাশক বিচাৰি পায়, কোনোবাই নহয় কোনোবাইটো যোগাযোগটো কৰি দিব লাগিব দিয়কচোন। মানে ভাল হয় হয়, আপোনাৰ কামটো বৃহৎ কামহে। আপোনাৰ দৰে মানুহ এজন সময়ত পালে আমিও কিজানি আজি এনেকৈ থাকিব নালাগে। কি তাৰ মানে আপুনি বিয়া পতাই নাই? নাই। শুনক, বেয়া নাপায় যদি আপোনাক মই এটা সঁচা কথা কওঁ। মন আছে যদি কওক, মোৰ হাতত আপোনাৰ দৰে ল'ৰা বিচাৰি থকা ছোৱালী কমেও 10 জনী পেণ্ডিং হৈ আছে। কি কথা কয় হে, আপুনি মোক ল'ৰা পাইছি? বিয়া নাপাতলৈকেতো ল'ৰাই। আপোনাক এনেকুৱা এজনী ছোৱালী আনি দিম, আপোনাৰ লাইফ ছেটেল হৈ যাব। এই বয়সত আপুনি মোৰ লাইফ ছেটেল কৰিব আহিছে?
নিজে কোনদিনা সেটেল হৈ যাওঁ তার হিসাব নাই হৰি এই জিয়াই থকা দিনকিটা আরামত থাককচোন বস আৰু একো নকব মানুহ মাৰি দিবহে আপুনি কেৱল চান্স এটা পাবাহে লাগে বিয়া পাতিয়ে দিয়ে মই আপোনাক জুখিহে চালো নহয় মানে হব বুলি কৈছো নে ডাঙৰীয়া মাহু শর্মি হোয়াট মই তোমাক লাঞ্চ কৰিব মাতিছিল আকাশ আজি নকৰোঁ মোৰ দেৰি হৈছে আজি নকৰিলে কোনদিনাখন কৰিবা আকাশ আম সৰি শর্মি আমি আৰু কেতিয়াও লগ নধৰো বাট ৱাই এয়া আচলতে অপৰাধ জানিছো প্ৰথম অপৰাধ মই কৰিছো আকাশ তোমাক নাজানি বা নুবুজি তোমাৰ পৰা আঁতৰত আছিলো কিন্তু তুমি বুজা মানুহজনে শেষত কিয় অপৰাধ কৰিলা আকাশ তুমি মোক বুজি পোৱাৰ পিছত আকাশ হান এগৰাকী তিৰোতাক বিয়া পাতিবলৈ কেনেকৈ মান্তি হলা দুয়োৰে কামৰ বাবে দুয়ে কষ্ট পাইছো গতিকে পুনৰ ভুল নকৰো মোৰ কথা তোমাৰ মৰমৰ সাগৰিকাই জানেনে সঁচা কবা নাজানে আৰু জানিলেও হয়তো তোমাৰ সংসাৰ ধ্বংস হৈ যাব মই তোমাৰ সংসাৰ ধ্বংস কৰিব নিবিচাৰো আকাশ তাকো এজনী নজনা গাঁৱলীয়া ছোৱালীৰ সংসাৰ ধ্বংস কৰি মই কি পাম কোৱা আমাৰ বিষয় এটাই কেতিয়াও নজনাকৈ থাকিব কথা দিলো তোমাক থেংকস আজি যে এটলিষ্ট তুমি নাৰীৰ মূল্যটো বুজি পাইছা নাৰীৰ মূল্য তুমিও বুজি পাব লাগিব আকাশ তুমি মোক এটা উপহাৰ দিব লাগিব তাৰপিছত তোমাক আৰু মই কেতিয়াও ডিষ্টাৰ্ব নকৰোঁ কি লাগিব তোমাক কোৱা কি পালে তুমি মোক শান্তি দিবা তুমি বিচৰা বস্তু তোমাক মই আজিয়ে দিম তুমি মোক এটি সন্তান উপহাৰ দিব লাগিব ছাৰ মোৰ মতে তাই একো ডাঙৰ বস্তু খোজা নাই সেইটো প্ৰাপ্য কি পাগল হৈছ নেকি তাই সন্তান বিচৰাটো তাই বুজিয়ে পোৱা নাই অ এইবাৰ আকৌ কালৈ ৰৈ আছা ধৰক আপোনালৈ ৰৈ আছো মোলৈ নহয় মানে সাগৰিকাহঁতৰ ঘৰৰ পৰা আহিল চাগে ন পাৰ মাংস দি ভাত সাজ খাই বৰ ভাল লাগিল ভাল ভাল দেউতা অ মাজে মাজে তোমালোকে আহি থাকিবা মাজে মাজে আৰু নাহো দেউতা দুই তিনি মাহ পিছত কেইদিনমান থকাকৈ আহিম আৰু আমিতো থকাকৈ আহিবই লাগিব সকলোৱে মোক এনেদৰে চাইছে যে দুই তিনি মাহ পিছত দাদাৰ বিয়া নহব জানো তেতিয়া অহাৰ কথা কৈছো নে কি কয় দাদা মই এতিয়া সেইবোৰ কথা চিন্তাই কৰা নাই চিন্তা নকৰিলে হ'বনে এতিয়া চিন্তা নকৰিলে কেতিয়া কৰিবি এইবাৰ বিয়া নপতালৈকে মইতো নাহো বুলি কৈ দিছো গতিকে উজৰ আপত্তি নচলিব ক'ৰবাত ছোৱালী টোৱালী ঠিক কৰি থোৱা আছে যদি কওঁ আমি আজিয়ে ছোৱালী ঠিক কৰি যাম সেইটোতো মোৰ আপত্তি নাই কেৱল সি হা কৰিলেই হ'ল আৰু যদি মানি নলয় তেনেহ'লে কিন্তু আমি দেউতাক ইয়াৰ পৰা লৈ যাম এই বয়সত আলৈ আথানি কৰি দেউতাক ইয়াতে থাকিব নিদিওঁ এইটো কিন্তু পৰিয়ে বৰ ভাল কথা কৈছা মোৰ মতে যদি পাৰে আজিয়ে অলক ভাল ডাক্তৰ এটাক দেখে একমাহমান থকাৰ পাছত টপটপীয়া হৈ আহিব পাৰিব দেখলা তুমি বিয়াখন নাপতাৰ কাৰণে এই মানুহটোই জীয়েকৰ ঘৰত যাওঁ বুলিও যাব পৰা নাই গতিকে অন্য চিন্তা বাদ দি সোনকালে তুমি বিয়াখন পাতা ঘৰ এখনত মাইকী মানুহ এটা নহ'লে কেনে অৱস্থা হয় আমি জানো নহয় চাৰিটামান বাজিলে চাগে তোমালোক যোৱা যদি দেৰি নকৰিবা মই না মই দিলে নাৰিকল দুটামান পাৰি দিওঁ ৰ
দেখিলা বিয়ার কথা কলে ই এনেক হাউট কে ওলাই গুছি যায় এবার আর আতরি থাকিব নয়ে দেউটা আমার পাল্লাত পড়িছে যেতিয়া দাদাক জোর জুলুম কো হলো বিয়া পাতি দিয়াটো খাটা সা মোর মতে তাই একো ডাঙর বস্তু খোঁজা নাই এটো প্রাপ্য কি পাগল হয়েছ নাকি তাই সন্তান বিচরাটো তাই বুঝিয়ে পোৱা নাই তাই আসলে মা খোৱাৰ ইচ্ছা নহয় মোৰ লগত সংসার করার ইচ্ছা আজি তাই সন্তান বিচাৰিছে কাইলে মোৰ লগত থকার প্রস্তাব আগবঢ়াব আর পৰখি খাগৰিকাক ত্যাগ কৰিবলৈ প্রস্তাব আগবঢ়াব তাইৰ উদ্দেশ্যটো কি মই নুবুজাকে থকা নাই উদ্দেশ্য ময়ো বুঝিছো এতিয়া কথা হল তই তাইৰ পৰা হাত কেনেকৈ সাৰিবি সেইবাবে তো তোৰ পৰা সহায় বিচাৰিছো আর তই সহায় কৰা সলনি তই মোক ঠাট্টাহে কৰি আছ সৰি আচলতে কথাবোৰ মই ভাবি পোৱা নাই শর্মিলাৰ দৰে ছোৱালী এজনী আজি এনেকুৱা সময়ত এনেকুৱা এটা কাম কৰিব মোৰ বিশ্বাস হোৱা নাই বিশ্বাসটো মোৰো হোৱা নাছিল কিন্তু মই কি কৰোঁ কচোন সাগৰিকা যদি কথাবোৰ গম পাই যে কেনেকুৱা এটা পৰিস্থিতি সৃষ্টি হ'ব তই নিজে ভাবিছাচোন ইমান পেনিক নহবিচোন চিন্তা কৰচোন কিবা এটা চলিউশ্যন নিশ্চয় ল তুমি আকৌ ইয়াতে আছা অ এইবাৰ আকৌ কালৈ ৰৈ আছা ধৰক আপোনালৈ ৰৈ আছো মোলৈ নহয় মানে সাগৰিকাহঁতৰ ঘৰৰ পৰা আহিল চাগে ন বহাচোন বহি লোৱা অঁ আহিবই নিদিয়ে নহয় সিহঁতৰ ঘৰৰ পৰা সাগৰিকাৰ কি যে ফূৰ্তি কোলাতেই ল'বনে সেৱাই কৰিব ঔৰা ৰাজৰাণীৰ দৰে আছে তাই বুইছা ক'ব গ'লে তাই সঁচাকেই বৰ ভাগ্যৱান শুনিছো গিৰিয়েকটোহঁত বৰ বুঢ়া কিনো কৈছা হে বুঢ়া তাৰ আগতে ইয়াত চাইন কৰি থৈ যোৱা কি এইখন ডিভৰ্চ পেপাৰ আচ্ছা এটা কথা কোৱাচোন মোক তুমি ডিভৰ্চ দিয়াৰ বাবে তোমাৰ আৰু মোৰ মাজত থকা সম্পৰ্কটো সিমান গভীৰ হৈছিল নে বাৰু লৰা মানুহৰ বয়সৰ কিবা কথা থাকে লৰা মানুহৰ টকাই হৈছে বয়স টকা যিমানেই বেছি থাকিব লৰা মানুহৰ বয়স সিমানেই কমি থাকিব চাকৰি বা টকা নাথাকিলে কুৰিতেই বুঢ়ি আজি সি নাহিল আহিলে দেখা পালাহেঁতেন কেনেকুৱা ইংৰাজ চাহাবৰ দৰে এতিয়া সিহঁত গ'লগৈ চাগে সেইকাৰণে আপুনি গুচি আহিছে ন সাগৰিকাই পাৰিলেতো আজি মোক গাড়ীত উঠাই গুৱাহাটীলৈকেই লৈ যায় কিন্তু তাই মানে আজি যাবগৈ নগৈ কি তাই ইয়াত থাকিব বুঢ়া তাই যিহে ঘৰ গাড়ী পাইছে তাই ইয়াত টোপনি আহিব এই এতিয়া মানে গ'লেই চাগে বাৰু এই মোৰ দেৰি হৈছে মই আহোঁ দিয়া ডিভৰ্চৰ প্ৰস্তাৱটোত মই আগতে আগবঢ়াইছিলোঁ আনকি কাগজ পত্ৰ ৰেডি কৰিছিলোঁ কিন্তু সেইবোৰ কথা তাই গুৰুত্ব নিদিলে নহয় আচ্ছা ডিভৰ্চৰ কথা কওঁতে তাই কি কৈছিল কি হ'ল আজি তোমাৰ মুডটো ইমান অফ যে মই অলপ ওলাই যাওঁ দেৰি হ'ব পাৰে আৰু যদি বেছি দেৰি হয় মই উভতি নাহিবও পাৰোঁ নানুদাক ক'বা মই বাহিৰতে ডিনাৰ কৰি আহিম এনেকৈ যোৱাতকৈ একেবাৰে ওলাই নোযোৱা কিয় পুৱা নিশা উভতি আহি দিনটো শুই থাকিবলৈহে তোমাক স্বামীৰ ঘৰখনৰ প্ৰয়োজন তাৰ বাহিৰেনো কি দায়িত্ব আছে তোমাৰ কি ক'ব বিচাৰিছা তুমি তাৰমানে তোমাৰ মোক লৈ অশান্তি হৈছে আচলতে কি জানা তুমি নিবিচাৰাই যে মই এই ঘৰখনত থাকোঁ
তুমি নিজে কোৱাচোন তুমি ইয়াতে কি কৰি আছা থাকি কি কৰিছা নাই তুমি আজি মোক সঁচা কথা ক'বই লাগিব তুমি মোৰ লগত কিয় বিয়া হৈছিলা নিজৰ হাজবেণ্ডক যদি মানুহ বুলি ভাবিব নোৱাৰা এইখন ঘৰক যদি ঘৰ বুলি ভাবিব নোৱাৰা কিয় বিয়া হৈছিলা আমাৰ ঘৰত কেইটা ৰুম আছে ঘৰ পিছফালে কি আছে আগফালে কি আছে ৰুম কেইটাত সোমাই কেতিয়াবা পাইছা পৰীৰ লগত বহি কেতিয়াবা কথা পাতি পাইছানে কিহৰ বাবে আছা তুমি ইয়াত ঠিক আছে নাথাকো আজিৰ পৰা আৰু মই কেতিয়াও ঘূৰি নাহোঁ হল এক মিনিট তাৰ আগতে ইয়াত চাইন কৰি থৈ যোৱা কি এইখন ডিভৰ্চ পেপাৰ আচ্ছা এটা কথা কোৱাচোন মোক তুমি ডিভৰ্চ দিয়াৰ বাবে তোমাৰ আৰু মোৰ মাজত থকা সম্পৰ্কটো সিমান গভীৰ হৈছিল নে বাৰু সেইবোৰ ফৰ্মেলিটিজৰ মোৰ দৰকাৰ নাই আৰু তুমি ভালদৰে জানা যে এইবোৰ ফৰ্মেলিটিজ মানি চলা ছোৱালী মই নহয় তার মানে ম্যাটারটো তেনেকৈ থাকি গ'ল আৰু পিছদিনা তাই কানিকাপুৰলৈ যি গ'ল তাৰপিছত আৰু মোৰ খবৰ এটা ল'বলৈ নাহিলে ভাবিছিলোঁ আৰু কেতিয়াও ঘূৰি নাহে কিন্তু মোৰ বিয়াৰ পিছতে ধুমকেতুৰ দৰে আহি ওলালহি মোক লগ কৰিলে আৰু আজি আচ্ছা তাই বাৰু আন কাৰোবাৰ লগত কিবা সম্পৰ্ক আছে নেকি সেইটো মই কেনেকৈ জানিম কোনে যায় তই তাইৰ লগৰ কাৰোবাক চিনি পাওঁ নে কাৰোবাৰ নম্বৰ তাইৰ বান্ধৱী এগৰাকীক চিনাকি কৰাই দিছিল ঘৰলৈ আহিছিল তাই তাৰ বাহিৰে বিশেষ তেনেকৈ একো নাজানো আকাশ মই ভাবোঁ তাই ঘৰৰ মানুহৰ লগত এবাৰ কথা পতাটো ভাল তই এবাৰ চেষ্টা চলাব পাৰ এখন ঘৰ থকা হ'লেতো স্বামী লাইনে হ'বই নোৱাৰে ৰিসিভ কৰা নাই ইমান ফোন কৰি আছো তুমি গৈ পালাগেনে তাই কেতিয়াবা ঘৰ পাইছে আৰু এতিয়া চাগে গোটেইকেইজনৰ লগত আনন্দত মতলীয়া হৈ পাকঘৰত কথা পাতি আছে পিছে আপুনি কোন মই মানে গাঁৱৰ পৰা কৈছোঁ সাগরিকা সহযোগ করিলে জুরিয়া কনক্রিটেক সিমেন্ট এন্ড মোর আর বোরোলিন।